অধ্যক্ষ মহোদয়, আজি অন্তত এটা ঐতিহাসিক দিন হল যে অসমৰ মুখ্যমন্ত্ৰীয়ে অসহায়ভাৱে স্বীকাৰ কৰিলে যে তেখেতে ৰাজ্যখন অকল লোন লৈ চলাই আছে। তো গতিকে মই ভাবো যে এইটো আজিৰ দিনটোত যিটো কৰ্মদক্ষ মুখ্যমন্ত্ৰী, সাংঘাতিক ধৰণৰ ডেভেলপ হোৱা এখন ৰাজ্য, এই যিবিলাক কথা কৈ আছিলে সেইটো যে নহয়, এতিয়া যে কমপ্লিটলি অসম ৰাজ্যখন লোনৰ ওপৰত চলি আছে, এই কথাটো আজি অসহায়ভাৱে স্বীকাৰ কৰাৰ কাৰণে মুখ্যমন্ত্ৰীক ধন্যবাদ জনাইছো। দুই নম্বৰ, আৰু অখিল গগৈ যে কথা বুজি নাপায়, তেওঁ অসহায়ভাৱে স্বীকাৰ কৰি আছে। এতিয়া কৈ থাকক, আপুনি কৈ থাকক, সময় নাই। হ'ব, আপুনি প্লিজ চাইলেণ্ট প্লিজ। আপনার কথাটো কই দিয়ে আপনি কোক বিতর্ক যাব না, নিজের কথা তো ইয়ার বাইরে কাজিয়া করব পারিব ভাত খাওতে। আপনি তেখেতসকলক কোক মুখ্যমন্ত্ৰীয়ে কলে যে এতিয়ালৈকে অসমৰ ধাৰ 88,000 কোটি ৰুপিছ। কিন্তু ৰিজাৰ্ভ বেংকৰ, এইখন হল ৰিজাৰ্ভ বেংকৰ হাতপুথি, ৰিজাৰ্ভ বেংকৰ হাতপুথিত খুব স্পষ্ট ৰূপত 4 নম্বৰ পৃষ্ঠাত ক্লিয়াৰলি কৈছে যে 31 মাৰ্চ 2021 তাৰিখৰ ভিতৰত অসমৰ সৰ্বমুঠ ধাৰ 93,076 কোটি টকা। আৰু এতিয়া মুখ্যমন্ত্ৰীয়ে কৈ গৈছে যে ইতিমধ্যে এডভাৰটাইজ কৰিহে ধান ল'ব পাৰে, আমি সেই গোটেই এডভাৰটাইজমেণ্ট উলিয়াইছোঁ। মুখ্যমন্ত্ৰীয়ে কৈছে যে এই চৰকাৰৰ দিনত 7,000 কোটি টকা ধাৰ লৈছে, কিন্তু আমি দেখিছোঁ যে এডভাৰটাইজত প্ৰকাশ হৈছে যে সৰ্বমুঠ 11,000 কোটি টকাৰ এতিয়ালৈকে ধাৰ ল'লে। দ্বিতীয় বিষয়টো হ'ল যে আজি মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৈছে যে আজিৰ দিনটোত ৰেভিনিউ আহৰণ কৰাৰ মাত্ৰ 5টা চ'ৰ্চ আছে। কিন্তু ৰেভিনিউ আহৰণ কৰাৰ এই 5টা চ'ৰ্চ যে অকল অসমলৈ থাকিলেগে, ৰাজ্যবিলাকৰ হাতলৈ থাকিলেগে, এইটোৰ বিৰোধিতা সকলো ভাৰতীয় গণতান্ত্ৰিক মহলে কৰিছিলে যে কেন্দ্ৰৰ হাতলৈ যে এনেকৈ ক্ষমতা কক্ষীগত কৰি জি এছ টিৰ জৰিয়তে যে অসমৰ অৰ্থনৈতিক বা ৰাজ্যবিলাকৰ অৰ্থনৈতিক অধিকাৰ কাঢ়ি নিছে, তাৰ বিৰুদ্ধে ভাৰতবৰ্ষৰ সকলো ফেডাৰেল ষ্টেটবিলাকে এইটো মাত মাতিছিলে। কিন্তু তেতিয়া এই বিধানসভাত 1 নম্বৰতে অসমত প্ৰথম ভাৰতবৰ্ষৰ ভিতৰত 1 নম্বৰ জি এছ টি আইন প্ৰৱৰ্তন কৰা হৈছিলে। গতিকে এইটোৱে প্ৰমাণ কৰিছে যে যি সময়ত আজি বিশেষ ৰাজ্যৰ মৰ্যাদা কৰ্তন, তাৰ কাৰণে পইচা কমিছে, এতিয়া বিশেষ ৰাজ্যৰ মৰ্যাদা কৰ্তন কৰাৰ কাৰণে ঋণ ল'বলগীয়া হৈছে, সেইটোকো যদি কোনোবাই হ'ব, আমাৰ মন্ত্ৰী ডাঙৰীয়া ৰিপ্লাই দিব ন, সেইটোকো যদি কোনোবাই এতিয়া গৰ্বৰে কয় যে মোৰ ঋণ লোৱাৰ এনেকুৱা অধিকাৰ আছে, মই গৰ্বৰে সৈতে কওঁ যে মই ঋণ লৈছোঁ, তেতিয়াহ'লে ক'বই লাগিব যে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা নাথাকিলেও যিকোনো এজন মানুহে এনেকৈ ধাৰ লৈ ৰাজ্য এখন চলাব পাৰিব। আৰু চৰকাৰে যে সেই ঋণ লৈহে যে ৰাজ্যখন চলাইছে, সেই কথাটো আজি স্বীকাৰ কৰাৰ কাৰণে তেখেতক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু এটা কথা, থেংক ইউ, সময় নাই, 1 মিনিট, আৰু 1 মিনিট ৰবা, চবে শুনিবচোন, চাইলেণ্ট প্লিজ। এতিয়া আজিৰ দিনটোত অসমৰ গড় জনমূৰি আয় পাৰ কেপিটা NSDP নেট ষ্টেট ডমেষ্টিক প্ৰডাক্ট যিটো, এইটো হ'ল 60,660 টকা মাত্ৰ। এইটো 2019-20 বৰ্ষৰ একদম লেটেষ্ট হিচাপ,
আর সেই সময়ত ভারতবর্ষর এখন রাজ্য গোয়ার এই পার ক্যাপিটা ইনকাম হল 3,03,687 টাকা, অসমৰ মাত্র 60,000 টাকা। ভারতের 33খন রাজ্যের ভিতর অসমৰ স্থান হল 28 নম্বর। আর তারপর আমি গর্বরে কই আছো যে আমি একদম উন্নয়নের 5 নম্বর রাজ্যলে গৈ আছো। আর আমি কই আছো যে তেওঁলোকে বুকুত হাত থৈ কই আছে যে আমি লিন লৈ আমি অসমখন উন্নতি কৰিবলৈ কই আছো। কথা একে অলরেডি উত্থাপন করলে।